হেল্ল' ব্ৰিয়ন ৱেলকাম টু দ্যা চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা আৰু আমি আজি ইলেক্টৰেল বন্ধৰ বিষয়ে কথা পাতিম যিটো ৰিচেণ্টলি বহুত বেছি নিউজত আছে এতিয়াৰ পৰা আমি কি কৰিম এনেকুৱা কিছুমান টপিকো আমি ইয়াতে কথা পাতিম যিবিলাক টপিক আমাৰ পৰীক্ষাৰ কাৰণেও ইম্পৰ্টেণ্ট হ'ব প্লাছ আমাৰ জেনেৰেল মানুহখিনিৰ এৱেৰনেছৰ কাৰণেও দৰকাৰ বা বহুতে জানিব বিচাৰে ঠিক আছে মই বহুতখিনি পেৰি পাইছিলোঁ সেইটোৰ ওপৰত গতিকে ভাবিছোঁ মই এবাৰ বুজাই দিওঁ যে ইলেক্টৰেল বন্ধটো কি হয় ছাত্ৰ ছাত্ৰী যিমান আছে তেওঁলোকৰ কাৰণে সকলোৰে কাৰণে ইম্পৰ্টেণ্ট হ'ব লগতে বাকী কোনোবা যদি একজাম প্ৰিপেৰেচন কৰি থকা নাই তেওঁলোকৰ কাৰণেও এইটো ভিডিঅ' হেল্পফুল হ'ব তেওঁলোকেও জানিব পাৰিব যে ইলেক্টৰেল বন্ধ কি হয় আৰু বৰ্তমান দেশত ইয়াৰ কি ইছ্যু চলি আছে ছুপ্ৰিম ক'ৰ্ট এছ বি আই হয়নে ইলেক্টৰেল বন্ধ এইবিলাক সকলোৱে বহুত শুনি আছে নিশ্চয় ত' সেইটোৰ বিষয়ে আমি কথা পাতোঁ ইলেক্টৰেল বন্ধৰ কথা যদি মই কওঁ যে ইলেক্ট্ৰৰেল বনটো হয় কি ইলেক্টৰেল বন্ধৰ কথা একদম প্ৰথম যদি মই একদম সহজ ভাষাত কওঁ একেবাৰে ইলেক্ট্ৰিয়েল বন্ধ হৈছে এনেকুৱা এখন পেপাৰ চিম্পল এখন পেপাৰ ঠিক আছে যিখন এছ বি আই অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়াই ইছ্যু কৰে কিয় ইছ্যু কৰে তাৰ কাৰণে আমি জানিব লাগিব পলিটিকেল ফাণ্ডিঙৰ কথা পলিটিকেল ফাণ্ডিং কি হয় যে বহুত মানুহ থাকে যোনে নিজৰ ভাল লগা পলিটিকেল পাৰ্টিটোক পইচা দিব বিচাৰে কাৰণ পলিটিকেল পাৰ্টিবিলাক থাকে যে তেওঁলোকেতো কোনো বিজনেছ নকৰে আৰু তেওঁলোকৰ বহুত পইচা খৰচ হয় বিভিন্ন ধৰণৰ যিবিলাক কাম তেওঁলোকে কৰি থাকে পলিটিকেল পাৰ্টিবিলাকে তেওঁলোকেতো বিজনেছ নকৰে গতিকে তেওঁলোকৰ পইচা ক'ৰ পৰা আহিব পইচা তেওঁলোকক ফাণ্ডি কৰে বিভিন্ন বেলেগ বেলেগ মানুহে বা কোম্পেনীবিলাকে তেওঁলোকক ফাণ্ডিং কৰে যিবিলাক কোম্পেনী বা যিবিলাক মানুহে ভাবে যে এই পলিটিকেল পাৰ্টিটোত মোৰ ভাল লাগে বা এই পলিটিকেল পাৰ্টিটোৰ যিবিলাক আদৰ্শ আইডিয়লজি মোৰ ভাল লাগে তেনেকৈ তেওঁলোকে ডোনেট কৰে আগতে কি কৰিছিলে এনেকৈ পইচা ডোনেট কৰিছিলে কম্পেনীবিলাকে বা মানুহে কেছ ফৰ্মত মানে কেচ পইচা দি পেলাই তেওঁলোকক এনেকৈ ড'নেট কৰিছিলে তো কেছ দিলে কি হয় সেইখিনি যিহেতু কেচ পইচা যেতিয়া ক'ৰবাত ইউজ হয় তাৰ কোনো ডাটা গভমেণ্টৰ লগত নাথাকে আৰু যেতিয়া তাৰ ডাটা গভমেণ্টৰ লগত নাথাকে তেতিয়া কি হয় বহুত ব্লেক মানি ইয়াত লেনদেন হয় আৰু সেই ব্লেক মানি লেনদেনটোক আঁতৰাবৰ কাৰণে দুহেজাৰ ওঠৰ চনত এখন বিল লৈ অহা হ'ল আৰু বিলৰ জৰিয়তে আমাৰ যি ইলেক্টৰিয়েল বণ্ডৰ যিটো প্ৰচিজৰ বা ছিষ্টেম সেইটো আমাৰ ভাৰতত লৈ অহা হৈছিলে আৰু এই যিটো ইলেক্টৰিয়েল বণ্ডৰ ছিষ্টেম তাতে কি কৰা হ'ল যে এতিয়াৰ পৰা যদি কোনোবাই কোনো পলিটিকেল পাৰ্টিক ডনেশ্যন দিব বিচাৰে তেতিয়াহ'লে কেছত দিব নালাগে কাৰণ কেছত দিলে ডাটা নাথাকে তেনেকুৱা কিমান দিছে আৰু ব্লেক মানিৰ লেনদেন হোৱাৰ চান্স থাকে গতিকে কি কৰিলে চৰকাৰে যে এতিয়াৰ পৰা যদি পলিটিকেল পাৰ্টিক কোনোবাই ফাণ্ডিং কৰে কোনোবাই যিকোনো পলিটিকেল পাৰ্টিক সেইটো হ'ব নোৱাৰে কিছুমান তাত ৰেগুলেশ্যন আছে ত' যদি কৰিব বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব এছ বি আইত যাব লাগিব ঠিক আছে ষ্টেট বেংক অৱ ইণ্ডিয়াত যাব লাগিব আৰু ষ্টেট বেংক অফ ইণ্ডিয়াই এনেকুৱা কিছুমান বন্ধ কাগজ ইছ্যু কৰে এতিয়া সেই কাগজবিলাক বেলেগ বেলেগ দামৰ থাকে বেলেগ বেলেগ দামৰ বেলেগ বেলেগ প্ৰাইচৰ থাকে তেনেকৈ কিমান কিমান প্ৰাইচৰ থাকে এনেকুৱা কাগজবিলাক এক হাজাৰ টকাৰ থাকিব পাৰে কোনোবা এখন কাগজ কোনোবা এখন দহ হাজাৰ টকা কোনোবাখন এক লাখ টকাৰ কোনোবাখন দহ লাখ টকা আৰু কোনোবাখন এক কোটি টকাৰ এতিয়া আপুনি যদি কোনোবা এটা পলিটিকেল পাৰ্টিক পাঁচ হাজাৰ টকা ড'নেশ্যন দিব বিচাৰে তেতিয়াহ'লে আপুনি এছ বি আই যাব আৰু এছ বি আইৰ পৰা এনেকুৱা এক হাজাৰ টকাৰ কাগজ কেইখন কিনিব পাঁচখন মানে পাঁচটা আপুনি এক হেজাৰ টকাৰ বন কিনিলে আৰু এইটোৱে হ'ল ইলেক্ট্ৰৰেল বন বেলেগ একো নহয় আৰু এইটো নি পেলাই আপুনি ক'ত জমা দিব যিটো পলিটিকেল পাৰ্টিক আপুনি দিব বিচাৰে সেই পলিটিকেল পাৰ্টিটোৰ অফিচত বা য'ত যেনেকৈ হয় দি দিলে পাঁচখন কাগজ আৰু পাঁচ হাজাৰ টকাৰ তেওঁলোকে তেতিয়া পাব কেনেকৈ পাব তেওঁলোকে এই কাগজকেইখন পোন্ধৰ দিনৰ ভিতৰত যিদিনাখন আপুনি এছ বি আইৰ পৰা এই ইলেক্টৰেল বনখন কিনি আনিব তাৰ পোন্ধৰ দিনৰ ভিতৰত সেই পাৰ্টিটোৱে সেই কাগজকেইখন এছ বি আইতে জমা দিব লাগিব আৰু যদি এছ বি আইতে জমা দিব তেতিয়া কি হ'ব সেই পইচাটো পাঁচ হাজাৰ টকাটো এছ বি আইয়ে কি কৰিব সেই পলিটিকেল পাৰ্টিটোৰ একাউণ্টত দি দিব ঠিক আছে আৰু কোনোবাই যদি এক কোটি টকা দিব বিচাৰে তেতিয়াহ'লে এনেকুৱা এক কোটি টকাৰ যিখন ব'ড থাকে সেইখন কিনিলেই হ'ল আৰু সেইখন নি পেলাই পলিটিকেল পাৰ্টিটোৰ এটা দিলেই হ'ল আৰু পলিটিকেল পাৰ্টিটোৱে কি কৰিব এছ বি আইত জমা দিব আৰু তেওঁলোকে নিজৰ পইচা পাই যাব তো ডিফাৰেঞ্চটো গম পালে কেনেকৈ হয় আগতে কেছত হৈছিলে এতিয়া কি হয় এতিয়া এনেকৈ বণ্ডৰ জৰিয়তে এই পেপাৰৰ জৰিয়তে কামটো এতিয়া হয় তো সেইটোৱে মই যদি একদম চিম্পুল কথাত কওঁ ইলেক্ট্ৰিয়েল বন্ধৰ যিটো কথা সেইটোৱে ঠিক আছে আৰু এই ইলেক্টৰেল বন্ধটো সদায় এনিটাইম ল'ব নোৱাৰে তাৰ কাৰণে ডেট আছে কিছুমান দিন আছে যেনেকৈ জানুৱাৰী এপ্ৰিল জুলাই অক্টোবৰ এইখিনি সময়তে হয় মই ক'লোৱেই যেতিয়া কিনিব আপুনি তাৰ পোন্ধৰ দিনৰ ভিতৰতে পলিটিকেল পাৰ্টিটোক দিব লাগিব আৰু পলিটিকেল পাৰ্টিটোৱে সেই পোন্ধৰ দিনৰ ভিতৰতে গৈ বেংকত জমাই দিব লাগিব তেতিয়াহে পইচা পাব যদি পোন্ধৰ দিনৰ ভিতৰত জম দিবগৈ নোৱাৰে আপুনি যদি সেইখন আমি ঘৰত থৈ দিলে পাহৰি গ'ল পিটিকেল পাৰ্টিটোক নিদিলে বা পলিটিকেল পাৰ্টিকটোক আপুনি দিলেগৈ কিনি পেলাই লগে লগে দিলে কিন্তু পলিটিকেল পাৰ্টিটোৱে যদি পোন্ধৰ দিনৰ ভিতৰত দিবলৈ জমা দিব নোৱাৰে বা পাহৰি যায় তেতিয়াহ'লে সেই তাত যিখিনি পইচা আপুনি এছ বি আই জমা থৈছিলে এছ বি আইটো চাই থাকিব যে পোন্ধৰ দিন হৈ গ'ল এতিয়ালৈকে এখন কোনো জমা নিদিলে আমাৰ কানিবলৈ তেতিয়া এছ বি আই কৰিব সেই পইচাখিনি লগে লগে আমাৰ যিটো পি এম স্পেচিয়েল ৰিলিফ ফাণ্ড আছে পি এম কেয়েছ ফাণ্ড বুলি যিটো আছে তাত ট্ৰান্সফাৰ কৰি দিয়ে ঠিক আছে তেনেকুৱা এটা কথা ইয়াতে হয় আৰু ইয়াতে কি হ'ল আচলতে এই যিখন এই যিখিনি পইচা কোনোবাই যেতিয়া দিয়ে তাতে টেক্স ফ্ৰী হয় আমাৰ সাধাৰণতে টেক্স লাগে যিকোনো এটা পে'মেণ্ট আমি যদি কৰোঁ তেতিয়াহ'লে টেক্স দিব লাগে হয়নে বোলে যদি আমি কাৰোবাক এক লাখ টকা দিব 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 বিচাৰিছোঁ ক'ৰবাত ফাণ্ডিং তেতিয়াহ'লে সেই আমি এক লাখ টকা তেওঁলোকে নাপায় তাৰ ওপৰত টেক্স লাগিব ঠিক আছে যি এক লাখেই দিব বিচাৰিছোঁ টেক্সখিনি এক্সট্ৰাকৈ দিব লাগিব ওকে তেনেকুৱা থাকে কিন্তু এই যিটো পলিটিকেল ফাণ্ডিং আছে ইলেক্ট্ৰনিক বন্ধত এইটো ট'টেলি টেক্স ফ্ৰী ইয়াত টেক্স দিব নালাগে ঠিক আছে আৰু পলিটিকেল পাৰ্টি চবেই নাপায় বুলি মই কৈছিলোঁ যে চবেই এই বস্তুটো ল'ব নোৱাৰে এতিয়া যে যদি মই এটা পলিটিকেল পাৰ্টি খুলি দিওঁ আৰু এনেকৈ যদি মই পইচা ল'ব বিচাৰোঁ কাৰোবাৰ পৰা হ'ব পাৰে এনেকুৱা লেনদেন বহুত হয়নে কোনোবাই ডাইৰেক্টি ল'ব নোৱাৰিলে পইচা এনেকৈ ঘূৰাই পকাই ল'ব পাৰে যেনে বিজনেছমেন বহুতে এটা পলিটিকেল পাৰ্টি খুলি দিবলৈ নামত তো সেইটো যাতে কৰিব নোৱাৰক তাৰ কাৰণে কি কৰিছে যিখন আমাৰ ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট আছে নাইণ্টিন ফিফটি ওৱানৰ সেইখনৰ ছেকশ্যন টুৱেণ্টি নাইন এই আণ্ডাৰত যিবিলাক পল যিবিলাক পলিটিকেল পাৰ্টি ৰেজিষ্টাৰ্ড হৈ আছে সেইবিলাক হেপ চব পাৰ্টি নোৱাৰে কিছুমান স্পেচিয়েল পাৰ্টি আৰু ওৱান পাৰ্চেণ্ট ভোট চেয়াৰ থাকে যিকোনো ষ্টেটত ত' কিছুমানহে পাৰে তাৰমানে চব পাৰ্টি নোৱাৰে যেনেকৈ আমাৰ তৃণমূল কংগ্ৰেছ হওক বা সমাজবাদী পাৰ্টি ঠিক আছে বহুজন সমাজবাদী পাৰ্টি আম আদমী পাৰ্টি কংগ্ৰেছ বিজেপি এনেকুৱা ডাঙৰ ডাঙৰ পাৰ্টবিলাকে সেই স্কীটোৰ আণ্ডাৰত ইলেক্ট্ৰৰেল বন্ধ বন্ধৰ জৰিয়তে পলিটিকেল ফাণ্ডিং ল'ব পাৰে এইটো হৈছে গোটেই ডিটেইলছখিনি ইলেক্টৰেল বন্ডক লৈ পেলাই ঠিক আছে এতিয়া ৰিচেণ্টলি যিখিনি ঘটনা হৈছে সেইখিনি মই অকণমান সৰুকৈ কওঁ একদম চিম্প্লিফাই কৰি পেলাই এতিয়া ইয়াক লৈ প্ৰব্লেমটো কি হ'ল এটা প্ৰব্লেম হৈছে সেইকাৰণে নিউজত আহিছে ক'ৰ্টত পাইছেগৈ কথাবিলাক ত' প্ৰব্লেমটো কি হ'ল প্ৰব্লেমটো হ'ল ইয়াত ইয়াত এন'নিমিটিটিটিটিটি কেনেকুৱা অনিমিটি যে মই যেতিয়া কিনিবলৈ যাম বনটো মই ল'লোঁ কিনিলোঁ আৰু কিনাৰ পিছত সেই বনখন বনখনত মোৰ নাম নিশা নাথাকে মই যেতিয়া এটা পলিটিকেল পাৰ্টিক দি দিমগৈ সেই পলিটিকেল পাৰ্টিটোৱে গম পাব পাওঁ যে মই কিমান কিনিছোঁ আৰু এছ বি আইত যেতিয়া মই কিনিম এছ বি আই তাত মোৰ জাষ্ট কোনটো একাউণ্টৰ পৰা পইচা ট্ৰাঞ্চফাৰ হৈছে মোৰ একাউণ্টৰ পৰা হ'লে মোৰ একাউণ্টৰ ডিটেইলছ থাকিব অ'কে ত' তেনেকৈ আৰু পলিটিকেল পাৰ্টিটোহে গম পাব তাৰ বাহিৰে কোনেও গম নাপায় মানে মানুহে যদি জানিব বিচাৰে যে কোনে কাক কিমান পইচা ড'নেশ্যন দি আছে সাধাৰণ মানুহৰটো ইমান কথা নাই কিন্তু যেতিয়া কৰ্পৰেটৰ কথা আহে মানে কোম্পেনীবিলাকৰ কথা আহে কোন কোম্পেনীয়ে কোন পলিটিকেল পাৰ্টীক কিমান পইচা দিছে আদানীয়ে কাক দিছে আম্বানীয়ে কাক দিছে উইপ্ৰ'ৰ মালিকে কাক পইচা দিছে আজিম প্ৰেমজীৰ উইপ্ৰ' আছে তেওঁলোকে কাক পইচা দিছে এই কোনো কথাবিলাক গম পোৱা নাযায় মানুহে গম নাপায় কোন পাৰ্টীয়ে কাক দিছে আৰু এনেকুৱা যদি হয় মানুহে যদি গমেই নাপায় কোনে কাক দিছে এই ডাটা যিবিলাক আছে সেই ডাটা বিলাক যদি এভেইলেবল আমাৰ আগত নকৰে বিকজ ডাটাটো এভেইবল নকৰে গভমেণ্টে এইটো ট'টেলি এননিমাছ হয় বস্তুটো যদি আমাৰ মাজত এভেইলেবল নকৰে তেতিয়াহ'লে আমি কেনেকৈ গম পাম যে কোনোবা পাৰ্টীয়ে কোনোবা যদি কোম্পেনীয়ে চৰকাৰক এনেকৈ বহুত পইচা দিছে আৰু সেই চৰকাৰে সেই কোম্পেনীটোৰ ফাইদাৰ কাৰণে যদি কাম কৰি আছে যিটোক আমি ক্ৰনি কেপিটেলিজম বুলি কওঁ তেনেকুৱা যদি এটা পৰিস্থিতি হৈ যায় তেতিয়াহ'লে আমি মানুহবিলাকে গমেই নাপাওঁ আৰু সদায় কাৰোবাৰ যদি ফাইদা হয় কাৰোবাৰ লছ হ'বই হ'ব কেতিয়াও কাৰো অকল এজনৰ ফাইদা হ'ব নোৱাৰে কিয় কেনেকৈ আমি সেইটো আমাৰ প্ৰভাৱ কেনেকৈ পেলাব সেই বস্তুটোৱে যদি কোনোবা কম্পেনী এটাৰ প্ৰফিটৰ কাৰণে চৰকাৰে পলিচি মেকিং কৰে কিয় কৰিব চৰকাৰে কম্পেনী প্ৰফিটৰ কাৰণে বিকজ এনেকৈ ফাণ্ডিং দিছে চৰকাৰক বা চৰকাৰক নহয় পলিটিকেল পাৰ্টিক হয়নে আৰু সেই পলিটিকেল পাৰ্টিটো যেতিয়া চৰকাৰক বনাব তেতিয়া সেই কম্পেনীকেইটা ভালৰ কাৰণে কাম কৰিব আৰু কম্পেনী ভালৰ কাৰণে কাম কৰা মানে কাৰ প্ৰব্লেম হ'ব আমাৰ জনতাৰ প্ৰব্লেম হ'ব মানে আমাৰ পৰাইতো পইচা যাব কম্পেনীলৈ হওক য'লৈকে হওক টেক্স ফৰ্মত কিবাকৈ বা কম্পেনীটোৱে যিবিলাক তেওঁলোকৰ ছেল কৰিব মাৰ্কেটত বস্তুবিলাক হয়নে ত' তেনেকুৱা এটা পৰিস্থিতি হ'ব গতিকে সেই পৰিস্থিতিটো যদি হয় তেনেকুৱা লছ কাৰ হ'ব আল্টিমেটলি আমাৰ হ'ব গতিকে এনেকুৱা প্ৰব্লেমবিলাকক লৈ পেলাই কিছুমান সংস্থা ছুপ্ৰিম ক'ৰ্টত গৈছিলে যে এই যিটো ইলেক্ট্ৰৰেল বন্ধ আছে ইয়াৰ লগত প্ৰব্লেম আছে বিশেষকৈ কমন ক্ল'জ বুলি এটা আছে তাৰপিছত এডিয়াত এছ এছ'িয়েচন ডেমক্ৰেটিক ৰিফৰ্ম তেওঁলোক বহুত ফেমাছ এটা অৰ্গেনেজেচন বহুত ডাটা ৰিলিজ কৰি থাকে পলিটিকেল ফাণ্ডিং বা এনেকুৱা কথা লৈ পেলাই আৰু চি পি আই এম ঠিক আছে কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া তেওঁলোকে ক'ৰ্টত গৈছিলে আৰু এটা কেছ কৰিছিলে আৰু সেই কেচটোত কি হ'ল সেই কেচটোৰ ডিবেটটো মই কৰি আছোঁ এতিয়া ঠিক আছে কেচটোত এটা চাইড ক'ত মই ধৰিছোঁ যে এডিয়াৰ আছে কমন ক্লজ আৰু চি পি আই এম আছে আৰু এটা চাইডত গভমেণ্ট ঠিক আছে তেওঁলোকে এলিগেশ্যন লগাব যে এইখন বেয়া হয় এই যিটো ইলেক্টৰিয়েল বন স্কীমখন আছে এইখন বেয়া হয় আৰু ইয়াক নাইকিয়া কৰিব লাগে আৰু কিয় নাইকিয়া কৰিব লাগে কি বেয়া হয় তাৰ যুক্তি দিব আৰু চৰকাৰৰ যিটো চাইড আছে তেওঁলোকে কি কৰিব তাক ডিফেণ্ড কৰিব যে ক'ব এইখন বেয়া নহয় থাকিব লাগে একো প্ৰব্লেম নাই এতিয়া সেই ডিবেটটো কি মই সেইটো ক'ব ঠিক আছে আৰু এডি আৰ ফালৰ পৰা হৈ পেলাই প্ৰশান্ত ভূচন ফেমাছ এজন ছুপ্ৰিম ক'ৰ্টৰ তেওঁ লয়াৰ হয় তেখেতে এডভকেট হয় তেখেতে সেই কেছটোত আছিলে এডি আৰ ফালৰ পৰা আৰু গভমেণ্টৰ ফালৰ পৰা চলিচিটাৰ জেনেৰেল বৰ্তমান ইণ্ডিয়াত তুষাৰ মেহটা আছে তেখেত আছিলে ত' যিটো যোন লিটিগেণ্ট যিটো পাৰ্ট পাৰ্টি আছিলে যোনে কমপ্লেইনটো লৈ গৈছিলে ছুপ্ৰিম ক'ৰ্টলৈ তেওঁলোকে কি কৈছিলে যে আমাৰ যিটো আৰ্টিকেল নাইণ্টিন ল'জ ওৱান চাপ প্লছ এ আছে য'ত আমাৰ ফ্ৰীডম অফ এক্সপ্ৰেছন আছে তাৰ আণ্ডাৰতে আহে ৰাইট টু ইনফৰ্মেশ্যন আমাৰ ৰাইট টু ইনফৰ্মেশ্যন এটা ফাণ্ডামেণ্টেল ৰাট সেইকাৰণে আমাৰ ৰাইট টমৰ্মেশ্যন এক্ট বনাইছিল দুহেজাৰ ছয় চন আৰু চলি আছে এতিয়া সেইখন ত' আমাৰ ৰাইট টু ইনফৰ্মচন এটা আমাৰ ফাণ্ডামেণ্টেল ৰাইট আৰ্টিকেল টুৱেণ্টি আৰ্টিকেল নাইণ্টিন ক্লজৱান চাপ্লছ এৰ আণ্ডাৰত গতিকে আমাক যিহেতু সেই কোনে ফাণ্ডিংটো দিছে সেইটো জানিবলৈ দিয়া হোৱা নাই যিহেতু আমি নাজানো কোন কোন কৰ্পৰেটে কোন কম্পেনীয়ে কোনটো পলিটিকেল পাৰ্টিক ইমান ফাণ্ডিং দি আছে তেতিয়াহ'লে সেইটো আমাৰ ৰাইট টু ইনফৰমেশ্যন যিটো অধিকাৰ আছে সেই অধিকাৰটো খৰ্ব কৰা হৈছে গতিকে এই যিটো ইলেক্টৰেল বন্ধ স্কীম আছে সেইটো আনকনষ্টিটিউচনেল কৰিব লাগে ইয়াক বন্ধ কৰিব দিব লাগে ঠিক আছে কোনে সেইটো কথা ক'লে এইটো কথা ক'লে যিটো পাৰ্টি লিটিকেণ্ট আছিলে যোনে কমপ্লেইনটো লৈ গৈছিলে ছুপ্ৰিম ক'ৰ্টলৈ এই চৰকাৰৰ ৰিপ্লাই কি চৰকাৰী ৰিপ্লাই বহুত দিছে তাৰ ভিতৰত মই কনষ্টিটিউশ্যন ৰিলেটেড আমি এইকেইটা কথা কওঁ তেওঁলোকে ক'লে যে আৰ্টিকেল টুৱেণ্টি ওৱানত আমাৰ সংবিধানৰ যিটো আছে আমি জানো ৰাইট টু লাইফ এণ্ড প্ৰাইভেচি হয়নে ত' ৰাইট টু প্ৰভেচি সেইটো আৰ্টিকলেইতে আছে বিশেষকৈ দুহেজাৰ সোতৰ চনৰ পুত্তাছামী জজমেণ্ট যিটো আছে সকলোৱে নিশ্চয় পঢ়িছে পঢ়া মানুহখিনিয়ে গম পায় তাৰ আন্দৰত আমাৰ ৰাটটো প্ৰাইভেচি আছে আৰু সেই ৰাইট টু প্ৰাইভেচি কোনে ইউজ কৰিছে ইয়াতে যিখিনি কোম্পেনীয়ে ড'নেশ্যন দিছে এতিয়া কোনোবা এটা কোম্পেনীয়ে যদি কোনোবা পাৰ্টিক ডনেশ্যন দিছে তেওঁলোকেতো এইটো বিচাৰিব পাৰে যে মই জনাব নিবিচাৰোঁ মই কাক ড'নেশ্যন দিছোঁ এইটো মোৰ ৰাইট টু প্ৰাইভেচি ঠিক আছে সেই কোম্পানীখিনিতো সেইটো বিচাৰিব পাৰে যে মই জনাবই নিবিচাৰোঁ কিয় জনাব বিচাৰে কাৰণ আজি যদি বিজেপিক কোনোবা এটা পাৰ্টি ড'নেশ্যন দিয়ে বহুত বেছি ডনেশ্যন দিয়ে আৰু সেইটো যদি ডিছক্ল'জ হৈ যায় চবৰে আগত যে এইটো পাৰ্টি এইটো পাৰ্টি কোম্পানীয়ে বিজেপিক পইচা দিছে তেতিয়াহ'লে নেক্সট যদি কংগ্ৰেছ চৰকাৰ আহি যায় বা আম আমি পাৰ্টীৰ চৰকাৰ আহি যায় তেতিয়াহ'লে সেই কোম্পানীটোকটো মনত ৰাখিব আম আমী পাৰ্টি বা কংগ্ৰেছে আচ্ছা তোমালোকে বিজেপিক বহুত পইচা দিছিলা এতিয়া আমাৰ চৰকাৰ তোমালোকৰ এেইনষ্টত আমি বহুত ষ্টেপ লওঁ তেনেকুৱা কথা হ'ব পাৰে সেইকাৰণে সেই কোম্পেনীবিলাকে ৰাইটটো প্ৰাইভেচিৰ যিটো অধিকাৰ আছে সেইটো ফাণ্ডামেণ্টেল ৰাইট এটা ঠিক আছে গতিকে তাৰ আণ্ডাৰত তেওঁলোকে নাম ডিছক্ল'জ কৰিব নিবিচাৰিব পাৰে যে মই পাৰ্টিক কিমান বিচাৰিছোঁ গতিকে ডিবেটটো আহি গ'ল দুইটা ফাণ্ডামেণ্টেল ৰাইটক লৈ পেলাই ছুপ্ৰিম কৰ্টত অ'কে আৰু বেলেগ বেলেগ কথা আছে কিন্তু মূল ডিবেটটো আহি গ'ল ইয়াতে যে ৰাইটটো ইনফৰ্মেশ্যন ওপৰত নে ৰাটটো প্ৰাইভেচিৰ ওপৰত কোনটোক দেখা যাব তাৰপাছত গোটেই কথাখিনি চালি যাইছে আৰু বহুত বেলেগ ফেক্টৰো আুপ্ৰিম কোৰ্টে ক'লে যে ইয়াতে যিহেতু জনতাৰ কথা আছে কাৰণ কেইটামান কোম্পেনীতকৈ গোটেই দেশৰ জনতা তেওঁলোক কম নহয় কোনো কাৰণত তেওঁলোকৰ ৱেইটটো বেছি গতিকে আমি কি চাব লাগিব ৰাইট টু ইনফৰমেচনটোৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব আৰু সেয়েহে আমি এই যিটো ইলেক্ট্ৰৰেল বন্ড স্কীম আছে সেইটোক আনকনষ্টিটিউচনেল ঘোষণা কৰিছোঁ আৰু কি কৰিলে চৰকাৰে আনকনষ্টিটিউচনেল তাক ঘোষণা কৰি দিলে আৰু লগতে ক'লে যে যেতিয়াৰ পৰা এই স্কীমৰ আণ্ডাৰত পইচা অহা আৰম্ভ হৈছে পলিটিকেল পাৰ্টিবিলাকলৈ তেতিয়া তেতিয়াৰ পৰা গোটেই ডাটা কোনটো কোম্পেনীয়ে কোন মানুহে কিমান পইচা কোনটো পাৰ্টিক দিছে গোটেই ডিটেইলছ এছ বি আই দিব লাগিব আৰু সেইটো এছ বি আই অলপ টাইম বিচাৰিছিলে ৰিচেণ্টলি বিশেষকৈ যোৱাকালি সেইটো হৈছিলে আৰু আজি সন্ধিয়া পাঁচটা বজাৰ আগত অৰ্থাৎ বাৰ মাৰ্চৰ সন্ধিয়া পাঁচটা বজাৰ আগত এছ বি আইক ছুপ্ৰিম কোৰ্টে সেইটো দিবলৈ ক'লে এছ বি আই ক'লে যে টাইম আৰু আমি বেলেগকৈ টাইম দিব নোৱাৰোঁ এছ বি আই ত্ৰিছ জুনলৈকে টাইম বিচাৰিছিলে কিন্তু ছুপ্ৰিম ক'ৰ্টে ক'লে যে আমি আৰু টাইম দিব নোৱাৰোঁ বাৰ মাৰ্চৰ পাঁচ বজাৰ আগত দিব লাগিব আৰু বাই ফিফটিন মাৰ্চ পোন্ধৰ মাৰ্চৰ ভিতৰত সেই গোটেই ডিটেইলছ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কি কৰিব তেওঁলোকৰ ৱেবছাইটত আপলোড কৰিব যাতে গোটেই দেশৰ মানুহে ৰাইটটো ইনফৰ্মেশ্যনৰ সেই অধিকাৰ আণ্ডাৰত গম পাওঁ যে কোন কোম্পানীয়ে কোন পলিটিকেল পাৰ্টিক কিমান ফাণ্ডিং দিয়ে ঠিক আছে এতিয়া বহুত কথা যিহেতু কৈছিলে যে প্ৰাইভেচি কথা আছে তেওঁলোকে দিব নিবিচাৰিব পাৰে অ'কে সেইবিলাক কথা যে কৈছিলে এতিয়া তাতে এইটো ডিবেটটো আছিলে যে আমি যিবিলাক আমাৰ লি লিডাৰ্ছ আছে বা লিডাৰ্ছ মানে যোনে কেণ্ডিডেটছ যিসকলে ইলেকশ্যন খেনে তেওঁলোকৰ সম্পত্তি কিমান আছে তেওঁলোকৰ স্পাউচৰ নাম কি হয় তেওঁলোকে যোৱাবাৰ ইলেকশ্যনৰ কিমান সম্পত্তি আছিলে এতিয়া কিমান সম্পত্তি আছে তেওঁলোকৰ ক্ৰিমিনেল ৰেকৰ্ড কিবা আছে নেকি এই গোটেইবোৰ যদি আমাৰ জানাৰ অধিকাৰ আছে সেইটোতো তেওঁলোকে এটা প্ৰাইভেচি বুলি ক'ব পাৰে হয়নে নহয় যে মোৰ কিমান টকা আছে এইটো মোৰ প্ৰাইভেট মেটাৰ মই কাকো জনাব নিবিচাৰোঁ সেই বুলিওতো কেণ্ডিডেট এজনে ক'ব পাৰে হয়নে কিন্তু সেইটো সদায় সেইটো এটা প্ৰাইভেচি মেটাৰ হয় বাট তাতকৈ বেছি গুৰুত্ব দিয়া হৈছে আমাৰ জনতাৰ যিটো ৰাইট টু ইনফৰ্মেশ্যন আছে আৰু সেইকাৰণে কোনোবা এজন কেণ্ডিডেটে এইটো কেতিয়াও ক'ব নোৱাৰে যে এইটো মোৰ ৰাইট টু প্ৰাইভেচি মোৰ কিমান সম্পত্তি আছে গতিকে মই জনাব নিবিচাৰোঁ সেই বুলি ক'ব নোৱাৰে কিয় কাৰণ ৰাইট টু ইনফৰ্মেশ্যন তাতকৈ ওপৰত হয় কাৰণ গোটেই দেশৰ জনতাৰ কথা আছে বা গোটেই সমষ্টিটোৰ মানুহৰ কথা আছে সেইকাৰণে যদি কোনোবা কেণ্ডিডেটে নিজৰ ৰাইট টু প্ৰাইভেচী আঁতৰাই পেলাই এইখিনি ইনফৰ্মেশ্যন দিবলৈ বাধ্য যে তেওঁ ক্ৰিমিনেল ৰেকৰ্ড কি আছে তেওঁ আগতে তেওঁ সম্পত্তি কিমান আছে যোৱাবাৰ ইলেকশ্যনৰ কিমান আছিলে এইবাৰ ইলেকশ্যনৰ কিমান আছিল এইখিনি যদি তেওঁ দিবলৈ বাধ্য তেতিয়াহ'লে এই ডাটাখিনিও চৰকাৰে আমাক দিবলৈ বাধ্য যে কোন কোম্পেনীয়ে কিমান পইচা কোনটো পাৰ্টিক দিছে কাৰণ এইটো এটা নেশ্যনেল ইণ্টাৰেষ্টৰ কথা আৰু এটা ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন হোৱাৰ ওপৰত ইয়াৰ বহুতখিনি কথা নিৰ্ভৰ কৰিব ঠিক আছে গতিকে এইখিনি আছিলে কথা ইলেক্টৰেল বন্ধ কি হয় মই ক'লোঁ অকণমান আৰু যিটো ডিবেট আমাৰ চলি আছিলে মই চমুকৈ কাৰণ এইখিনি বহুত কথা আছে আপোনালোকে বেলেগ বেলেগ অকণমান এক্সটেনচিভ যদি নলেজ বিচাৰে বহুত প্লেটফৰ্ম আছে ভাল ভাল চাব পাৰে বেলেগ বেলেগ আৰু বহুত ডিবেটছবিলাক চাব পাৰে বহুত বেলেগ বেলেগ নলেজ পাব মই চিম্প্লি ক'বলৈ চেষ্টা কৰিলোঁ তথাপিও অকণমান সময় লাগিছিলোঁ একদম চমু হোৱা নাই মোৰ ফালৰ পৰা যিমানখিনি মই সহজকৈ পাৰি ক'বলৈ চেষ্টা কৰিলোঁ আৰু এইটো প্ৰথম আজি এনেকুৱাকৈ আমি অলপমান কথা পাতিলোঁ এতিয়াৰ পৰা আমি আগলৈ লাহে লাহে এনেকুৱা ধৰণৰ কথাবিলাক আৰু অলপমান কথা বতৰাবিলাক পাতিবলৈ চেষ্টা কৰিম যিবিলাকে ছাত্ৰ ছাত্ৰীসকল যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁৰ প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কাৰণেও সহায়ক হ'ব লগতে বাকী যিসকলে তেওঁলোকৰ এৱাৰনেছৰ কাৰণে ইণ্টাৰেষ্টৰ কাৰণে এনেকুৱা ভিডিঅ' চাব বিচাৰে তেওঁলোকৰ কাৰণে যাতে সহায়ক অকে গতিকে আজিলৈ ইমানেই আকৌ এটা নেক্সট ভিডিঅ' লগ পাম থেংক ইউ